এই সাকি গছ জ্বলাই দিব লাগিব অ এই এই তা কলাইছো সাকি গছ জ্বলাই দিউ এই ভকতেও তোক বিচাৰি আছে হাই হসা ম ঘৰলে যামগে এতিয়া এই তৰা মা উভ কামত কিনো বিধি পঠালি নিদিবিদে ম কৈছো এই হে বহিল কিখন এই সাহে মানে ফোন কৰিছিল বুলে এফালে যাব লগা হ'ব পাৰে সেই কাৰণে আজি ধুতি লগাই থকা নাই হেৰি এই সংকল্পটো কি মাইনাছটো প্লাস হ'ব লাগে আৰু এখিনি প্ৰাৰ্থনা বাহিৰবাৰী আউটপোষ্ট নিশা 8 বজাত আৰু 10:30 বজাত কেৱল ৰেঙনিত